এই মুহূর্তত রাজ্যৰ লাখ লাখ ছাত্র ছাত্রীৰ বাবে জনা বিচাৰিছো গুৰুত্বপূৰ্ণ খবৰ। অসমৰ প্ৰতিজন ছাত্র ছাত্রীয়ে লাভ কৰিব চৰকাৰী অনুদান। ৰাজ্যৰ লাখ লাখ ছাত্র ছাত্রীলৈ চৰকাৰী অনুদান আগবঢ়াইছে চৰকাৰৰ তৰফৰ পৰা। জলপানীৰ বাবে আবেদন বিচৰা হৈছে, চৰকাৰৰ তৰফৰ পৰা আবেদন বিচৰা হৈছে। আপোনালোকে অনলাইন বা অফলাইন আবেদন কৰিব পাৰিব আৰু লাখ লাখ শিক্ষাৰ্থীয়ে লাভ কৰিব এই সুবিধা। অসমৰ প্ৰতিখন বিদ্যালয়ত আপোনালোকে এতিয়া বৃত্তিৰ বাবে, স্কলাৰশ্বিপৰ বাবে প্ৰপত্ৰ ল'ব পাৰিব। তদুপৰি সংশ্লিষ্ট মহকুমা কল্যাণ কাৰ্যালয়ৰ পৰাও আপোনালোকে স্কলাৰশ্বিপৰ প্ৰপত্ৰ ল'ব পাৰিব। প্ৰপত্ৰ পূৰণ কৰি আপোনালোকে দিলে এই সুবিধা আপোনালোকে পাব পাৰিব। বছৰি 2,50,000 টকাতকৈ যিসকল পৰিয়ালৰ আয় কম আছে তেওঁলোকে এই স্কলাৰশ্বিপত আবেদন কৰিব পাৰিব। আৰু প্ৰতিগৰাকী শিক্ষাৰ্থী চৰকাৰী বিদ্যালয়ত পঢ়া হ'ব লাগিব। চৰকাৰী বিদ্যালয়ত পঢ়া অনুসূচিত ছাত্ৰ ছাত্ৰীৰ বাবে বিশেষ আঁচনি মুকলি কৰিছে চৰকাৰে আৰু ইয়াৰ বাবে 31 অক্টোবৰৰ পূৰ্বে আবেদন কৰিবৰ বাবে জনোৱা হৈছে। স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব 31 অক্টোবৰৰ পূৰ্বে চৰকাৰী বিদ্যালয়ৰ অষ্টমমান শ্ৰেণীলৈকে সকলো ছাত্ৰ ছাত্ৰীয়ে ইয়াত আবেদন কৰিব পাৰিব। অনুসূচিত জাতিৰ সকলো ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপত আবেদন কৰি ৰাখক।